ফ্ৰেণ্ডছ, কালি আমি আহি পাওঁতে অলপ দেৰি হৈ গ'ল, সেইকাৰণে আৰু ব্লগ নকৰিলোঁ, ভিডিঅ' নকৰিলোঁ আচলতে ভাগৰ লাগিলে কাৰণে। আজি ৰাতিপুৱা মাৰ ঘৰৰ পৰা ভিডিঅ'টো আৰম্ভ কৰিছোঁ, একদম ৰাতিপুৱা। এই মুৰ্গীকেইটা দেখিছে, পূৰা ৰাতিপুৱা মাই খুলি দিছে, ঘূৰি আছে। সেই ভিডিঅ'টো চাই থাকিব আপোনালোকে। এই কমাৰ গাঁও, মোৰ ঘৰ কমাৰ গাঁৱত, মাৰ ঘৰ কমাৰ গাঁৱত। বহুতখিনি আছে আমাৰ মুৰ্গী, এইকেইটা পোৱালি নতুনকৈ ওলাইছে। মোৰ অকণ ভিডিঅ' বনাইছোঁ, পলালে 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 এইকেইটা, বহুতখিনি আছে আৰু ডাঙৰো আছে, এইখিনি ফুলাই নাই। এই পোৱালিকেইটাক মিল দিছে এতিয়া, এইজনী মাকজনী য'ত ত'ত হেৰাইছে দেখি বান্ধি থৈ দিছে, এতিয়া পোৱালিকেইটা ওচৰতে থাকে, নহ'লে কাৰো চাৰো ধৰি লৈ যায় যে। এইকেইটা খুটিছে বা নিজৰকেইটা বাদে বেলেগকেইটাকো চিনি পায়, খুটি দিয়ে, ওচৰলৈ আহিবলৈ নিদিয়ে মাকজনী। আজি দেৱালী, আমাৰ ছোৱালী আৰু কি আছিলে দলিগুটিয়ে, অঁ মানে ভতিজাজনীয়ে মিলি হেৰি বনাইছে, ৰংগোলী বনাইছে। এইয়া মাজনী আজি বাৰু প্ৰথম কৰিছে, ভতিজাজনীয়ে পৰা আগত কৰিছে। বাবু তুমিও কৰিবা নেকি? নকৰোঁ দেই। ঠিক আছে, লাইটটো দেখুৱাই থাকা, তেওঁলোক ভালকৈ জোকাৰি নাথাকিবা খালি তুমি। অঁ হ'ব হ'ব, নোজোকাৰো। পাৰিছে আকৌ, দেৰিছে নাই আৰু, মাজনী পাৰিছে আকৌ, বেছিকৈ গ'লে নকৰোঁ বুলি কৈ থৈ গুচি যাব। ৰং আছে নাই তোমালোকৰ ওচৰত বা, চাওঁ ৰং আছে নে বা। এইয়া বা পূৰা গোটাই লৈছে, দোকানৰ পৰা আনিলোঁ এসোপা ৰং খোপা, বহুখিনি ফাকুৱা ৰং। এই আমাৰ ৰংগুলি কমপ্লিট হৈ গ'ল, ধুনীয়া লাগিছে, বেয়া লগা নাই, প্ৰথম বনাইছে যদিও। এইয়া জুম কৰি দিয়াচোন অকণমান, এই ধুনীয়া লাগিছে আকৌ দেই। দুইজনী মিলি ধুনীয়া বনাইছে। প্ৰতি বছৰে জ্বলাই ন ঔটেঙা চাকি? হেৰিত লগাওঁ, পুখুৰীত, পুখুৰীটো থকালৈকে লগাইছোঁ অকণমান চেনো, অহা বছৰ পৰা নজ্বলাওঁ। আমাৰ ইয়াতে কমাৰ গাঁৱত নিয়ম, ঔটেঙা চাকি পুখুৰীত, পুখুৰী থাকিলে দিয়ে আৰু, পুখুৰী থাকিলে দিয়ে। অমিতা চাকি কিহত দিয়ে? পথাৰত দিয়ে। দেখো বাবুজী ভয় পাদুৰে আমাৰ বোম ফুটাবলৈ ভয় কৰে,
ফুল জেনে ঠিক আছে দে বম সম করে দে যত নেপালে জায়গা দে বাবু ইয়া সাইডতে থাকি খুরিয়ে জ্বলালে না খুরি মা হাতত জাল গেছে ভাই বাবু এটা ইউটিউবত আইব নি নহয় টুইটারত আহিব বম ফুটাইব নাই খুড়ি বম মই এটা খুৱালো পাঁচটা ফুটাই থৈ আহিছে মই থাকি দিনতে কেইগছমান জ্বলাই নতুন ঘৰটো দি থৈ আহিছোঁ আমাৰ খুড়ী পূৰা পাৰে নতুন দেৱ নাহিলে নাই নাই আকৌ নাহিলে মোক একদম মোৰ খং উঠি গৈছে তালৈকে ফোন এটা লগাই আছোঁ কলগছটো ফুটিবও পাৰে সি কৈছে চকলেট বম ফুটা এটা এরে তো এলাগে কে কলগছ সব হেখল প্ৰতি বছৰে আমাৰ ইয়াতে দেৱালীত লটাৰী খেল হয় এই ইয়াৰ লটাৰী খেল চলি আছে এইখিনিতে পুৰস্কাৰবিলাক কি কি থাকে খাচী থাকে লোকেল মুৰ্গী মটৰ পিঁয়াজ আলু আমাৰ বাবুৱে 2 কেজি মটৰ পাই গ'ল এই ইয়াৰ বাবুৱে কিন্তু ৰৈ আছেগৈ গৈ পেলাই বৰা মজা আৰে বৰা মজা আৰে মেরে কত বড় মজা